नमस्कार स्वागतम जानाइछो आपुनि चाइछे प्राइम टाइम 18 मा गीताश्री आरु आरम्भनिते ब्रेकिंग न्यूज जनाम पलातक होय ठका आत्मगोपन करि ठका दरंगर एसपी राजमोहन राय अवहेखत आत्मसमर्पण करिसे सीआईडी कार्यालयत आत्मसमर्पण करिसे निलम्बित एसपी गराकिए निखोज होयसिल तेओ कोनो हुंगुत्र नासिल अवहेखत निजे सीआईडी कार्यालयत उपस्थित होइसे गो आत्मसमर्पण करिसे आरक्षी सम्मुखत सीआईडी सम्मुखत ढुलार आरती टुरीर हत्याकांडय जुकारी गैसे गोटे राज्य और अभियुक्त एक घटनाते एस पी राय खोसला हत्याकांड गाब दियार अभियोग आसे राजमोहन रायर विरुद्धे राजमोहन राय तेतिया आरक्षीर अधीक्षक आसिल और घटनात इतिमध्ये ग्रेप्तार हैछे दुगराकी आरक्षी विषया ढोला थानार तदानीन्तन ओ सी उत्पल बराक सीआईडीए ग्रेप्तार करिले तेर घरत अभियान चलाले और लगते ग्रेप्तार करा हैछिल ए एस पी रूपम फुकनको और घटनात ग्रेप्तार हैछिल तीनगराकीक चिकित्सक कमे अनुपम शर्मा अरुण डेका और अजंता बरदलै किन्तु एतिया पलातक हो आसे आन एगराकी अभियुक्त आरतेओ हैछे दंडाधीश आशीर्वाद हजरीका एस एस वि जवान कृष्ण कमल बरवार धर्षण कर हत्या करे अभियोग आज कृष्ण कमल बरवार विरुद्धे 13 बसिया किशोरी आरती टुरीक और ये गोटे घटना गाब दी एजर पिछद एजर सहय ला नेक्सास गढ़ी तला आरम्भ होबात नए कबात ओ सी उत्पल बरार आरती टुरीर धर्षण और हत्याकांड आत्महत्यार रूप दी आरक्षी दंडाधीश और चिकित्सक मिली और लाख लाख टकर घूस लरकारी विषय कर्मचार पक्ष लैसी घातक एस एस पी जवान कृष्ण कमल बरवार और आरती टुरी धर्षण और हत्याकांड घटना के रूप लैसे लैसो के घटना किंचल्यकर कूमोर एगार जून आरती टुरीक धर्षण कर हत्या एस एस पी जवान कृष्ण कमल बरा सै आज एगार जुन घटना मन कर एगार जुनते घटना घटि गई एगार जुन आरती टुरीर सीप लवस्था मृतदेह उद्धार हो बार आगस्ट आल तार पद ढेकियाजुली आरती टुरीर घर मुख्यमंत्री डॉ हिमंत बिश्व शर्मा उपस्थित हले जूनर पर बार आगस्ट घटना मजते एट माह पार हो गल और तार पद बार आगस्ट जैसे मुख्यमंत्रीगढ़ी गईत गई राज्य डिजिपीगढ़ी डिजिपी भास्कर ज्योति महंत गई बार आगस्ट दरंग जिलार एस पी राजमोहन रायक निलम्बन कर बार आगस्ट दरंग जिलार ए एस पी रूपम फुकनक निलम्बन कर बार आगस्टते ढुला थाना ओ सी उत्पल बरक निलम्बन कर मुख्यमंत्री निजे हस्तक्षेप कर गोटे घटना 25 आगस्ट इतना 25 आगस्ट सी आई डिए फरेन्सिकर दल गई खानी उलिवा आरती टुरीर मृतदेह और 31 अक्टूबर जैसे ढुला थानार ओ सी उत्पल बरा ग्रेप्तार कर तार पिछर बाकी कथा 7 नवेम्बर पर आरम्भ हल जैसे मंगलदय सिविल तीनगढ़ चिकित्सक ग्रेप्तार करिले 7 नवेम्बर निलम्बित ए एस पी रूपम फुकनक ग्रेप्तार कर एस पी राजमोहन रार विचार खोसा आरम्भ हो आशीर्वाद हजरीका सर्कल अफिसार गराकी एतियाओ तेओ इनक्वेस्ट रिपोर्ट दिब लागिसिल तेओ घटनास्थलीलै जुवा नासिल ए गुटेखिनि अभियान एतियाओ आशीर्वाद हजरीका विचारि थका गैछे मात्र किछु समय पूर्वे राजमोहन राय इतिमध्ये आत्मसमर्पण करिछे सी आई डिर आगत नामनी कांग्रेस भारत जोड़ो जात्रा बर्तमान चलिसे और भारत जोड़ो जात्राले संख्यालघु लोके आगबढ़ा सहारि देखी अंतरात्मा कपि उठिसे करबात बदरुद्दीन आजमलर और भर तलर माटि धरी राखिबर बाबे एतिया बाहर पातिसे ही जो बाहर नपतार जी अभियोग आछे धुबुरी निज समष्टित नाथाके किन्तु तार विपरीते भारत जोड़ो जात्रार पिछते सांसद बदरुद्दीन आजमलक जराफुका करा देखा गैछे एतिया धुबुरीते आको आजमले हाथ तुली बोतल फुकिले पानी आरम्भ करिले जराफुकार राजनीति मंच आजम का लानी निशिका बोतल और आजमले फुक दिया पानी बोतल लबर राइजर हेता उपरा समागत लोकसभा निर्वाचन सजुसे सको कांग्रेसे भारत जोड़ो यात्रा करा देखि बीजेपीए उलियाइछे रथ यात्रा आरु आजबले आरम्भ करिछे जराफुका एई जराफुका आजबलर जे निर्वाचनी रणकौशल सेई रहस्य आगते आजबलर मुखेदिये भूलते सरकि पड़िछिल
পিছে কেবল চড়া ফুকাই নহয়, মঞ্চৰ পৰা আজমলে কৰিলে সমজুৱা দোৱা। আজমলে গাই গল, লগে লগে সমবেত জনতায়ো সুৰত সুৰ মিলালে। ব্ৰহ্মপুত্ৰৰ কৰা খহনীয়া ৰোধৰ বাবে আজমলে অংশ ললে সমজুৱা দোৱা মেহফিলত। ধুবুৰী লোকসভাৰ দক্ষিণ শালমৰা বিধানসভাৰ পদ্মেৰ আলকাৰৰ চৰাঞ্চলত কৰা খহনীয়া পৰিস্থিতিৰ বুজ লৈ এইদৰে দোৱা কৰিলে আজমলে। কৰা খহনীয়া ৰোধ কৰিব নোৱাৰা চৰকাৰৰ ওপৰত আস্থা নাই, সেইবাবেই নেদেখাজনলৈ দোৱা, কলে আজমলে। চৰকাৰে কোনো কাম কৰা নাই, ফকীৰগঞ্জ ভাঙি শেষ হৈ গ'ল, পদ্মেৰালৈ ভাগিছে আৰু আমাৰ শালমৰাৰ বিভিন্ন জেগাত এরকম ইলেকশন হয়েছে। মানুষে কৈছে বলে আমার এতিয়া সরকারের উপর আস্থা নাই, বিজেপি সরকার আমার কোনো কাম নকরিব, আপনি আহক আমি এটা দোয়া করি, দোয়ার একটা মজলিস আয়োজন। এফালে হিন্দুত্ববাদক লৈ চলিছে একাংশ রাজনৈতিক দলের রণকৌশল, আনফালে জরা ফুকা করে আজমলে আরম্ভ করেছে পুরনি রণকৌশল। সকলে জানে উদ্দেশ্য 24ৰ নির্বাচনী মহারণ। ধুবুৰীৰ পৰা জ্যোতিৰ্ময় চক্ৰৱৰ্তী, নিউজ 18 অসম নৰ্থ ইষ্ট। বাইক গাড়ীৰ গৰাকীৰ বাবে আছে এটা ভাল খবৰ। অচিৰে ভাৰতত প্ৰতি লিটাৰ ইন্ধনৰ দাম, পেট্ৰলৰ দাম হ'ব গৈ 25 টকা প্ৰতি লিটাৰত, কিন্তু কেনেকৈ সম্ভৱ? পেট্ৰলৰ দাম হ'ব 25 টকা। পেট্ৰল কা ৰেট 25 ৰুপিয়া লিটাৰ হৈ যায়। হয়, সেঞ্চুৰি কোবোৱা পেট্ৰল দেশবাসীয়ে পাব প্ৰতি লিটাৰ 25 টকাতে, কিন্তু কেনেকৈ কলে কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰীয়ে। নতুন প্ৰযুক্তিয়ে সম্ভৱ কৰিব এয়া। আচলতে কথাৰ গুৰিটো ইয়াতে, দেশত গাড়ীৰ ইঞ্জিনবোৰ অনাগত দিনত হৈ পৰিব ফ্লেক্স ইঞ্জিন, অৰ্থাৎ যি ইথানলতো চলে, আৰু দেশত ইথানল বাঁহৰ পৰা তৈয়াৰ হবলৈ ধৰিছে। বায়ো ইথানল উৎপাদন কৰিছে দেশৰ খেতিয়কে। এই গ্ৰীণ ফিউল আৰু ফ্লেক্স ইঞ্জিনে কমাব ইন্ধনৰ দাম। পেট্ৰল বিক্ৰী হ'ব প্ৰতি লিটাৰ 25 টকা। বাম্বু সে ইথানল ইয়া বন ৰহা আৰু ইয়ে কিষান অন্নদাতা নে উৰ্জা দাতা বন গয়া। আবি মানে ইথানল কা ফ্লেক্স ইঞ্জিন লায়া। ফ্লেক্স ইঞ্জিন কা মতলব টয়োটা কি গাড়ি মেৰে পাছ হে জো 100% বায়ো ইথানল পৰ চলতি হে আৰু 40% বিজলী তৈয়াৰ কৰতি হে। টব টয়োটা পুৰি মডেল এসে তৈয়াৰ কৰ ৰহি হে, বাকী ভি কৰ ৰহে হে। तो इससे पेट्रोल का रेट 25 रुपए लीटर हो जाएगा। TVS, हीरो और बजाज ने इथेनॉल की बाइक और स्कूटर तैयार किया और ऑटो रिक्शा शुरू किया। आरु ए इथेनॉल और बाबे देखत राही हुए से 40,000 কোটি টকার ইম্পোর্ট বিল, লগতে ধানৰ নৰাৰে বিটুমিন তৈয়াৰ কৰি পথ নিৰ্মাণত ব্যৱহাৰ কৰাৰ পৰিকল্পনাৰ কথাও কলে নীতিন গাডকাৰীয়ে। তেওঁৰ স্পষ্ট কথা, সময় আহি পৰিছে এতিয়া অধিক গুৰুত্ব দিব লাগে গ্ৰীণ ফিউলত। গ্ৰীণ ফিউল, গ্ৰীণ এনাৰ্জি। देश में पेट्रोल और डीजल को समाप्त करना, ये मेरा मिशन है। हमने अभी एक ऐसी टेक्नोलॉजी तैयार की कि ये जो रोड बनाने के लिए बिटुमिन लगता है, जो राइस स्ट्रॉ है परली, इससे हमने ट्रैक्टर मोल्डेड यूनिट बनाया CSR ने और सेंट्रल रिसर्च ऑर्गेनाइजेशन ने, और हम उसकी स्कीम लॉन्च करने जा रहे हैं कि हमारा बिटुमिन हमारा किसान तैयार करेगा। और मुझे बहुत खुशी है कि ये बाम्बू जो है आसाम का, क्योंकि मैं MSME का मंत्री था, मैं बहुत पीछे पड़ा था, और बाम्बू से बायो इथेनॉल का प्रोजेक्ट अभी जल्दी यहाँ शुरू हो रहा है। तो मुझे लगता है कि ये ग्रीन फ्यूल, ग्रीन इकोनॉमी, इकोलॉजी एंड एनवायरनमेंट को प्रोटेक्ट करेगी। ब्यूरो रिपोर्ट, न्यूज 18, असम नॉर्थ ईस्ट। দেৰে ছাত্ৰ পৰিষদৰ নিৰ্বাচনত কংগ্ৰেছ আৰু JPPক সমৰ্থন কৰা সমৰ্থকক গৌৰৱ গগৈৰ অভয়। ৰাজ্যত আৰু ৰাৱণ ৰাজ বেছিদিন নচলে, চৰকাৰী আঁচনিৰ পৰা কংগ্ৰেছৰ নাম কৰ্তন কৰা বিজেপি নেতাৰ বিৰুদ্ধে গোচৰ তৰাৰো হুংকাৰ গৌৰৱ গগৈৰ। D
দেউৰী স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচনত কংগ্ৰেছ আৰু জেপিপিক সমৰ্থন কৰা সমৰ্থকক গৌৰৱ গগৈ অভয় কংগ্ৰেছ দলৰ ভাৰত জোৰো যাত্ৰাৰ জৰিয়তে ৰাইজে এটা সাহস পাইছে বিকল্প এটা দেখা পাইছে ৰাজ্যত ৰাৱণ ৰাজ বেছি দিন নচলে মই আগৰ পৰাই কৈছোঁ এই যে ৰাৱণৰ ৰাজ চলি আছে অসমৰ পৰা এই ৰাৱণৰ ৰাজৰ পৰা আজি অসমৰ মানুহে মুক্তি বিচাৰে সুৰা আৰু ধন বিলাই বিজেপিয়ে সদায় ভোট কিনিব নোৱাৰে আজি তাৰিখত মদৰ বটল বিলাই আৰু টকা পইচা হাতত দি এখন বিজেপি চৰকাৰে ৰাইজৰ ভোট কিনিব নোৱাৰে মূল্য বৃদ্ধি আৰু নিবনুৱা সমস্যা বৃদ্ধিৰ উত্তৰ অচিৰেই বিজেপিয়ে পাব বুলি কটাক্ষ গৌৰৱ গগৈৰ নিবনুৱা যুৱকসকলৰ সপোনত যে চেঁচা পানী পেলালে তাৰে ফল আজি তেওঁলোকে এই নিৰ্বাচনত পাইছে কংগ্ৰেছৰ সভালৈ যোৱা ৰাইজৰ নাম আঁচনিৰ পৰা কৰ্তন কৰা বাতৰিত ক্ষুব্ধ কংগ্ৰেছী সাংসদগৰাকী এনে প্ৰচাৰ চলোৱা বিজেপি নেতা পালি নেতাৰ বিৰুদ্ধে তথ্য প্ৰমাণ পালেই গোচৰ তৰাৰ হুংকাৰ গৌৰৱ গগৈ আমি কেচ কৰিম আমি চাওঁ কেনেদৰে এজন নাগৰিকৰ পৰা চৰকাৰে টেক্সটো ল'ব আকৌ আঁচনি দিয়াৰ ক্ষেত্ৰত চাব কি ভোট দিছেনে নাই দিয়া তেওঁলোকে চাই নেকি যেতিয়া ডি এছ টি টেক্স লয় কি সেইজন কংগ্ৰেছী নে বিজেপি পাছে 22খনৰ ভিতৰত মাত্ৰ দুখন আসন দখল কৰাৰ পাছতো কংগ্ৰেছী সাংসদগৰাকীৰ এনে উৎসাহী কথা বতৰাত ৰসৰ খোৰাক পাইছে বহুজনে বৰপেটাৰ পৰা নিৰঞ্জন দাসৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট ভাৰতৰ হৈ এইবাৰ ফিল্ডত নামিব ইৰাণৰ এজন ফুটবলাৰ জন্মসূত্ৰে ইৰাণৰ হলেও ফুটবলাৰগৰাকীৰ পিতৃ পঞ্জাৱৰ ইৰাণৰ কেইবাটাও আগশাৰীৰ ক্লাবৰ হৈ খেলা ফুটবলাৰ অমিত সিঙক দেখা যাব এতিয়া ভাৰতীয় ফুটবল দলত ভাৰতৰ হৈ খেলিব ইৰাণৰ ফুটবলাৰে অমিত সিং ইৰাণৰ আগশাৰীৰ ফুটবলাৰ পিতৃ পঞ্জাৱৰ মাতৃ ইৰাণৰ বৰ্তমান ইৰাণৰ নাগৰিক অমিত সিং ইৰাণৰ কেইবাটাও আগশাৰীৰ ক্লাবৰ হৈ খেলিছে অমিত সিঙে পাৰ্চিয়ান গাল্ফ প্ৰ লীগত 100ৰো অধিক মেচ খেলিছে অমিতে নাফ মাছজিদ ছলিমান এষ্টেগলাল খুজিস্তান পাৰস জনবি নাছাবি আদি ক্লাবৰ নিৰ্ভৰযোগ্য ফুটবলাৰ অমিত সিং স্পীড স্কিল শ্বুটিং আৰু ষ্টেমিনাৰ দুৰন্ত সমাহাৰ ঘটা অমিতৰ ওপৰত 2019 চনতে চকু পৰিছিল ভাৰতৰ কোচ ইগৰ ষ্টিমাকৰ চেপাহান চকাৰ ক্লাবত কোচ হিচাপে থকা ইগৰে তেতিয়াই ভাৰতৰ হৈ খেলাৰ প্ৰস্তাৱ দিছিল অমিতক কিন্তু তেতিয়া নাগৰিকত্বৰ অসুবিধাৰ বাবে ভাৰতলৈ আহিব নোৱাৰিলে অমিতে কিন্তু এতিয়া আঁতৰি গৈছে সেই বাধা যাৰ বাবে পাছপোৰ্ট হাতত পৰিলেই ভাৰতলৈ আহিবলৈ সাজু হৈছে অমিত সিং ইতিমধ্যে অল ইণ্ডিয়া ফুটবল ফেডাৰেশ্যনেৰে যোগাযোগ কৰিছে অমিতে হয়তো এবছৰৰ ভিতৰতে ভাৰতীয় জাৰ্চিত দেখিবলৈ পোৱা হ'ব বৰ্তমান ইৰাণৰ নিৰ্ভৰযোগ্য উইংগাৰ অমিতক অমিত সিঙৰ অন্তৰ্ভুক্তিয়ে নিশ্চিতভাৱে আগুৱাই নিব ভাৰতীয় ফুটবলক নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট নিজৰ জীৱনকো তুচ্ছ জ্ঞান কৰি উদ্ধাৰ কৰিলে প্ৰভু ভক্তক অগ্নিকাণ্ডৰ পৰা কঠপি ৰক্ষা পৰিছে এটা কুকুৰ আদৰ্শ দেখুৱালে উৎপল কান্ত নামৰ এগৰাকী ব্যক্তিয়ে মহানগৰীৰ ভি আই পি ৰোডত অগ্নিকাণ্ড অগ্নিকাণ্ডত আবদ্ধ হৈ পৰিল এটা কুকুৰ অগ্নি নিৰ্বাপক বাহিনী আহি জুই নিৰ্বাপিত কৰিলে যদিও কুকুৰটো আবদ্ধ হৈ পৰিছিল কেইবা মহলীয়া এটা অট্টালিকাৰ ওপৰত এটা এচিৰ তলত আশ্ৰয় লৈ থকা কুকুৰটোক ৰক্ষা কৰিবলৈ ওলাই আহিল এজন ব্যক্তি বাৰে বাৰে চেষ্টা কৰিছে যদিও কুকুৰটোক এচিৰ তলৰ পৰা উলিয়াই আনিব পৰা নাই লোকজনে এই ঘটনা মহানগৰীৰ ভি আই পি ৰোডত থকা জয়ন্ত এনক্লেভৰ অট্টালিকাটোৰ চতুৰ্থ মহলাত সংঘটিত হৈছিল অগ্নিকাণ্ড কোনো লোকৰ প্ৰাণহানি নহ'ল যদিও কুকুৰটোৱে প্ৰাণৰ মমতাত আশ্ৰয় লৈছিল এচিৰ তলত যিকোনো মুহূৰ্তত কুকুৰটো তলত সৰি পৰাৰ উপক্ৰম হৈছিল
কিন্তু ভাগ্য ভাল আছিল। উৎপল কান্তা নামৰ এজন ব্যক্তিয়ে বহু সময় ধৰি নিজৰ জীৱনক উৎসৰ্গ কৰি অগ্নিনিৰ্বাপক বাহিনীৰ সহযোগত কুকুৰটো সুকলমে উদ্ধাৰ কৰিবলৈ সক্ষম হয়। উৎপল কান্তাৰ এই দৃশ্যই মন চুই গ'ল সকলোৰে। সকলোৱে উৎপল কান্তাক প্ৰশংসা কৰিছে কুকুৰটোক উদ্ধাৰ কৰাৰ বাবে। নুনমাটিৰ পৰা অজয় বৰ্মনৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। সময় আছে বাণিজ্যিক বিৰতিৰ। 2 কিলোমিটাৰ খোজ কাঢ়িলে দেশৰ ৰাষ্ট্ৰপতিয়ে, ভাৰতৰ ৰাষ্ট্ৰপতিক 2 কিলোমিটাৰ এই ধৰণে খোজ কঢ়া দেখি হতচকিত হৈ পৰিল সকলো। পুৰীৰ ঘটনা, উৰিষ্যাৰ ঘটনা, পুৰীৰ জগন্নাথ মন্দিৰ দৰ্শন কৰিছে আজি দুদিনীয়া ভ্ৰমণসূচীৰে উৰিষ্যাত থকা দেশৰ ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৱে। আৰু পুৰীৰ জগন্নাথ মন্দিৰলৈ যাওঁতে আগবাটতে তেওঁ কনভয়ক বিদায় দিলে। আগবাটতে তেওঁ কনভয়ৰ পৰা কনভয় ৰখাই তেওঁ হঠাৎ কনভয় এৰি নামি আহিল। আৰু তাৰ পিছত তেতিয়ালৈকে জগন্নাথ মন্দিৰলৈকে 2 কিলোমিটাৰ আছিল। আৰু 2 কিলোমিটাৰ বাট তেওঁ খোজকাঢ়িয়ে আগবাঢ়ি গ'ল মন্দিৰলৈ। আৰু তাৰপিছত মন্দিৰত সেৱা ল'লে ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৱে। ৰাষ্ট্ৰপতিগৰাকী খোজকাঢ়ি যোৱা দেখি এনেকৈ হতচকিত হৈ পৰিল সকলো প্ৰত্যক্ষদৰ্শী। আৰু এনেকৈ খোজকাঢ়ি গৈ এনে ভাৰতৰ মাটিত পাকিস্তানৰ ড্ৰোন। পাঞ্জাবৰ ফিৰোজপুৰত আহি পৰিছিল পাকিস্তানৰ পৰা প্ৰেৰণ কৰা এখন ড্ৰোন। কিন্তু কি অভিসন্ধি পাকিস্তানৰ! পাঞ্জাবৰ আকাশত পাকিস্তানী ড্ৰোন। পাকিস্তানৰ হেক্সাকপ্টাৰ ড্ৰোন আহি সোমালহি পাঞ্জাবৰ ফিৰোজপুৰত। এইবাৰ কি ষড়যন্ত্ৰ কৰিছিল পাকিস্তানে? পাকিস্তানৰ চক্ৰান্ত উৎখাত কৰিলে BSF-এ। ঘটনাটো 8 নৱেম্বৰৰ নিশাৰ। পাঞ্জাবৰ ফিৰোজপুৰ অঞ্চলৰ এই খেতি পথাৰৰ ওপৰতে ড্ৰোন আকাশত উৰাৰ শব্দ শুনিছিল BSF-এ। লগে লগে তৎপৰ হৈ পৰিছিল দেশৰ অতন্ত্ৰ প্ৰহৰী। নিশাই চলিছিল অভিযান। BSF-ৰ 136 বেটালিয়নৰ জোৱানে গান্দকিলচা গাঁওখনৰ আকাশত উৰি থকা এই ড্ৰোন মুহূৰ্ততে গুলিয়াই ভূপতিত কৰে। বুধবাৰে পুৱা পোহৰলৈ আহে সমস্ত ঘটনা। সেয়া আছিল পাকিস্তানী হেক্সাকপ্টাৰ ড্ৰোন। কিন্তু এইবাৰ কি ষড়যন্ত্ৰ হৈছিল পাকিস্তানক? আমাৰ পাছ যো এলাৰ্ট ট্ৰুপছ হে বৰ্ডাৰ পে ৰাত কো কৰিব 10 বজে কে আছ পাছ 10:30 কা টাইম থা তো উন্হোনে আৱাজ শুনি ড্ৰোন কি আৰু ইমিডিয়েটলি উন্হোনে যো দূসৰী পাৰ্টি হে উনকো ভি এলাৰ্ট কিয়া আৰু হমনে হেভি ফায়াৰ কিয়া ইছ ড্ৰোন কে ওপৰ। और हमें पूरा भरोसा था कि ड्रोन को गोली हिट की है। तो मॉर्निंग में हमने और रात को भी हमने सर्च अभियान चलाया, सारे एरिया को हमने कॉर्डन किया और मॉर्निंग में हमें पता लगा कि ड्रोन यहाँ पे गिरा हुआ। घटनार तदंत आसे अव्याहत। ब्यूरो रिपोर्ट, न्यूज 18, अहम नॉर्थ ईस्ट। বন্যহস্তী অহা যোৱা কৰা পথত নিৰ্মাণ কৰি থকা এটা পেট্ৰল ডিপুত কৰ্মৰত যুৱক শুই থকা অৱস্থাতে হাতীয়ে গছকত প্ৰাণ হেৰুৱালে যুৱকে। হস্তীদণ্ডী তেল ডিপু নিৰ্মাণ কৰাৰ বাবে এনে এটা ঘটনা সংঘটিত হোৱাৰ দাবী কৰিছে ৰাইজে। প্ৰতিবেদন আগবঢ়াই বিদায় ল'ম। ভোকাতুৰ বন্যহস্তীৰ ভয়ংকৰ আক্ৰমণ। খুৰিৰে তুলি ঠেকেচি দিলে যুৱকক লাইভ। গুৰুতৰভাৱে আহত যুৱক হাতী মানুহৰ সংঘাতে ভয়ংকৰ ৰূপ লোৱা নুমলীগড়ৰ দৃশ্য এয়া। বন্যহস্তী অহা যোৱা কৰা হস্তীদণ্ডীত নিৰ্মীয়মান এটা তেল ডিপুত ৰাজমিস্ত্ৰী হিচাপে কৰ্মৰত হৈ আছিল হাতীৰ আক্ৰমণত আহত যুৱকজন। মইনুল আলী নামৰ ধুবুৰীৰ যুৱকজন শুই থকা অৱস্থাতেই আক্ৰমণ কৰিলে বন্যহস্তীয়ে।
তাতে কিবা বনরিয়া হাতি এটা সোমাই আহিলে কেম্পতে কিবা মইনুল আলী বুলি আৰু এজন ব্যক্তি কেম্পতে শুই আছিলে মানে কাম কাম কৰা উদ্দেশ্যে তো হাতিটো সোমাই ওচৰ তলত মই চিঞৰি দিলো যে ওলাই দিয়ক হাতি গৈছে হাতি গৈছে তাৰপৰা ওলাই অহা দেখি হাতীয়ে আকৌ মানুহজনক দেখা পাছতে চুচালে দলিয়াই লৈ ৱালতে আহি পৰিলে তাৰপৰা মূৰত অলপ আঘাত পালে হাতী অহা যোৱা কৰা বাটত তেল ডিপো সজাৰ বাবেই সংঘটিত হৈছে এই ভয়ংকৰ ঘটনা। কেৱল তেল ডিপোৱে নহয় এনআৰএলকে ধৰি বহু প্ৰতিষ্ঠানৰ লগতে মানুহে ঘৰ সাজিছে হস্তীদণ্ডিত। খাদ্য বিচাৰি হাতীয়ে আহ যাহ কৰা বাটৰ ওপৰত ঘৰ সজাৰ বাবেই নুমলীগড়ত বৃদ্ধি পাইছে মানুহৰে হাতীৰ সংঘাত।